single day. Good morning, guys. Etia mai banai asu breakfast or breakfast mai banai asu omelette aru mai joli joli eta breakfast ready kori asu karon mai my husband office le khaiu jabo mai bread omelette banai asu aru tiffin ready koribo ase so mai joli joli mor morning start kori asu aru aha korisu apnaloke mor blog to end le sai thakibo aru bhal pabo sai tetia hole sai thakuk aji mai ki koru এতিয়া মই লাঞ্চ ৰেডি কৰিলোঁ আৰু লাঞ্চত মই ৰেডি কৰিছোঁ পোলাও আৰু চিকেন আৰু মোৰ হাজবেণ্ডেতো অফিচত অলৰেডি টিফিন লৈ গৈছে আৰু মই খাম তেতিয়াহ'লে মোৰ প্লেটটো ৰেডি কৰি ল'লোঁ আৰু আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো ভাল পাব চাই থাকক তেতিয়াহ'লে আৰু এইটো ৰেচিপি অলৰেডি মোৰ চেনেলত আছে মই লিংকটো ডেছক্ৰিপশ্যনত দি দিম ৱেলকাম বেক টু মাই চেনেল নমস্কাৰ আছালাম আলাইকুম আপোনাক সকলোকে আৰু ৱেলকাম এগেইন মোৰ চেনেলত আৰু আজি ভাবিছোঁ মই এটা ব্লগ ষ্টাৰ্ট কৰোঁ বহুত টাইমৰ পিছত মই এটা ব্লগ ষ্টাৰ্ট কৰিছোঁ আকৌ আৰু আপোনালোক কেনে আছে মোক প্লিজ কমেণ্ট ছেকশ্যনত জনাব মই ভালে আছোঁ আৰু মই যোনটো শুনি আছোঁ অসমত এতিয়া ফ্লাড ক'ভিড বহুত বেছি হৈ আছে বহুত বেছি আৰু শুনি শুনি মানে বেয়া লাগি আছে এইটো বছৰতো যাব নোৱাৰিলোঁ আৰু চিটুৱেশ্যনবিলাকো বহুত বেছি বেয়া হৈ গৈ আছে আশা কৰোঁ প্ৰে' কৰোঁ যাতে চববিলাক জলদি ঠিক হৈ যাওক প্ৰে' কৰিব পাৰিম হয়নে নহয় এই প্ৰে' কৰি আছোঁ আৰু কি কৰিম প্ৰে' কৰিছোঁ যে চব ঠিক হৈ যাওক জলদি আৰু ফ্লাডত যোনবিলাকে ভুগি আছে প্ৰত্যেক বছৰে হয় এইটো বস্তু আৰু সদায় প্ৰত্যেক বছৰে অসমখন আমাৰ ইগন'ৰ হৈ যায় ফ্লাডত বাকী য'ত য'ত হৈ আছে ফ্লাড বহুত বেছি ওলাই যায় কিন্তু আমাৰ অসমখন সদায় ফ্লাডত ফ্লাড হ'লেও সদায় লুকাই যায় কিন্তু আমাৰ যোনটো অসমত হৈ আছে ফ্লাড প্ৰত্যেকবাৰে বহুত বেছি বেছি মানুহৰ লষ্ট হৈ আছে বহুত বেছি মানুহ মৰিছে বহুত মানুহ দুখীয়া মানুহবিলাকৰ অৱস্থা নাইকিয়া হৈ গৈছে দুখীয়া মানুহখিনি সদায় অৱস্থা নাইকিয়া হৈ যায় তো বহুত বেছি বেয়া লাগে হ'ব পাৰে আমি এইটো চিটুৱেশ্যন ফেচ কৰা নাই আৰু যোনে ফেচ কৰি আছে সিহঁতে গম পাইছে মই কেতিয়াও ফেচ কৰা নাই সঁচা কথা ক'ব গ'লে লাইফ মোক ছেভ কৰি ৰাখিছে এনেকুৱা চিটুৱেশ্যনৰ পৰা কিন্তু যোনবিলাক দেখিছোঁ ন বহুত বেছি দুখ লাগে সঁচাই বহুত বেছি দুখ লাগে চিটুৱেশ্যনটো দেখি পেলাই আৰু কি ক'ম মই নগাঁৱৰ হয় মই একদম নগাঁৱৰ মেইন টাউনৰ হয় তো সেইফালে একদমেই ফ্লাড শ্লাড এনেকৈ আজিলৈকে মই শুনা নাই হোৱা কিন্তু ক'ব নোৱাৰি এতিয়া যোনটো চিটুৱেশ্যন হৈ গৈ আছে আমাৰ অসমখনত অৱস্থা নাইকিয়া হৈ গৈ আছে কেতিয়াবা বা হৈ যায় সেইফালেও কোনে জানে হয়নে নহয় কওকচোন মানে সেইটোৱে চবফালে ঠিক হৈ যাওক মৰিগাঁৱততো হয়েই মৰিগাঁৱততো একদম বানপানী হয় মোৰ জেঠাই ঘৰ আছে তাত মই গম পাওঁ তাত এবাৰ হৈছে এনেকৈ তাত মৰিগাঁৱতো 2014ত চাগে পূৰা ফ্লাড হৈ গৈছিলে চবফালে যোনটো আপোনাৰ বাহিৰে খুলি দিছিলে সিহঁতে এনেকৈ সেয়াই আশা কৰোঁ এইবিলাক চব ভাল হৈ যাওক ক'ভিডো ভাল হৈ যাওক সেইটোৱে প্ৰে কৰোঁ আপোনালোক সকলোৱে প্ৰে কৰিব যদি কিবা হেল্প কৰিব পাৰে প্লিজ হেল্পো কৰিব আৰু তেতিয়াহ'লে আজি ব্লগটো ষ্টাৰ্ট কৰোঁ মই আৰু চবতকৈ প্ৰথমতে মই আজি ক'ব বিচাৰিছোঁ মোক প্ৰায়ে সুধিছিলে প্ৰায় কি মোক 2-3জন মানে সুধিছিলে মোৰ লাষ্টৰ ব্লগ এটা মই বান্ধিছিলোঁ তাতে সুধিছিলে তুমি কাটাৰতে থাকা নেকি ঘৰলৈ নাহা নেকি ইণ্ডিয়া নাহা নেকি এনেকুৱা একো নহয় মই ইণ্ডিয়া প্ৰত্যেক বছৰত যাওঁ আৰু দুবছৰ প্ৰত্যেক বছৰত মই দুবাৰকৈ যাওঁ ইণ্ডিয়ালৈ গ'লে আৰু এইটো বছৰতো আমাৰ জুলাইত যোৱা কথা আছিলে আৰু মই বিয়া হোৱাৰ পিছৰ পৰা মই বকৰীদ দুবাৰকৈ ইণ্ডিয়াত কৰিছোঁ লাষ্ট ইয়াৰ আমি তাতেই কৰিছিলোঁ এইবাৰো আমাৰ তাতেই যোৱা কথা আছিলে এইবাৰো জুলাইত যোৱা কথা আছিলে কাৰণ ঈদটো আহিলে আগষ্ট ফাৰ্ষ্টত ঈদ হয় 1 তাৰিখে কিন্তু কি কৰিম আনলাকিলি চিটুৱেশ্যনে চবফালৰ পৰা বন্ধ কৰিলে এইটো বছৰে যোৱা বন্ধ কৰিলে তো মোৰ মন চন ইমান ভাল নাথাকে মোৰ ব্লগ বনাওঁতেও বহুত মন নাযায় আজিকালি তো মানে ব্লগ কি কৰিম বনাব লাগিব এইটো মোৰ কাম হয় তো মই কৰি আছোঁ আৰু মোৰ ভাল লাগে আপোনালোকৰ লগত কানেক্ট হৈ থাকিবৰ কাৰণে মোৰ অসমৰ মানুহসকলৰ লগত কাৰণ মই সেইকাৰণেই অসমীয়াত ব্লগ বনাবলৈ ষ্টাৰ্ট কৰিছোঁ আগতে মই হিন্দীত বনাইছিলোঁ আৰু পিছত মই ভাবিছোঁ মই এইবাৰ যেতিয়া অসমত যাব নোৱাৰিলোঁ নহয় তেতিয়া মোৰ বহুত বেছি জানো কিয় মোৰ বহুত বেছি কানেকশ্যন আহি গৈছে আৰু প্ৰত্যেক বছৰেতো যোৱা হয় ইমান ফিল নহয় মোৰ কিন্তু অসমলৈ কোনোবাই যদি ভিডিঅ' বনায় মই অসমীয়া ভিডিঅ'বিলাক চাওঁ মোৰ গোটেই বনাই ন খুব বেছি দেখি পেলাই মোৰ বহুত বেছি মনত পৰি যায় আৰু মই বহুত বেছি টাচ হৈ যাওঁ আৰু ছিৰিয়াছলি মই বহুত বেছি মিছ কৰিছোঁ এবাৰ ঘৰক আৰু প্ৰত্যেকবাৰে ঘৰত যোৱা হয় মই এটলিষ্ট যাওঁৱেই আৰু বহুত দিনৰ কাৰণেই যাওঁ মই গ'লে কিন্তু এবাৰ যাব নাপালোঁ আৰু বহুত বেছি মন চন বেয়া হৈ আছে
ইয়াত যোন যোন আছে সবৰে মন বেয়া হৈ থাকে কাৰণ কোনো ইণ্ডিয়া যাব পাৰ নাই ইণ্ডিয়াই যাব পাৰ নাই অসমটো দূৰৰে কথা ইণ্ডিয়াই গোটেই ফ্লাইট শ্লাইট সব বন্ধ হৈ আছে কিন্তু ইয়াত কাতাৰৰ চিটুৱেশ্যন বহুত বেছি কণ্ট্ৰল হৈ গৈছে বহুত বেছি ভাল হৈ গৈছে আই হোপ সব জলদি জলদি ভাল হৈ যাওক সব জেগাতে ভাল হৈ যাওক এইবিলাক কৰোণা চৰোণা নাইকিয়া হৈ যাওক আৰু মানে 2022 ইমানেই বেয়া গৈছে ভাবা নাছিলোঁ ইমান বেয়া যাব বুলি নহ'লে মই ঘৰত বছৰত দুবাৰকৈ চিয়'ৰ যাওঁ আৰু এইবাৰতো এবাৰেই যোৱা কথা আছিলে কিন্তু সেইটোও যাব নাপালোঁ বন্ধ হৈ গ'ল চব ফালৰ পৰাও চ' মই বহুত বেছি মিছ কৰি আছোঁ মই মোৰ দুটাই ঘৰ বহুত বেছি মিছ কৰি আছোঁ আৰু মই ইল্লছৰ ঘৰ মোৰ ঘৰ মই দুটাই বহুত মিছ কৰিছোঁ মই গ'লে দুটা ঘৰতে সমানে সমানে থাকি মেলি আহোঁ আৰু মই চবক মিছ কৰি আছোঁ বহুত বেছি এনেকুৱা একো নহয় যে মই ঘৰত নেযাওঁ নেকি মই ঘৰত যাওঁ চিয়'ৰ যাওঁ আৰু কোনো নাযাব কওকচোন আমি ইয়াত থাকোঁ হয় বাট আমি মই একদম মোৰ লাইফটো চিম্পল লাইফ হয় আপোনালোকৰ লগত সেইটোৱে মই শ্বেয়াৰ কৰিব বিচাৰিছোঁ মই কেনেকৈ থাকোঁ কি কৰোঁ এজনী অসমৰ ছোৱালীয়ে গাৰ্লফ্ৰেণ্ড আহি কেনেকৈ থাকে তো মই সেইটোৱে ভাবোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আৰু আমাৰ লাইফত মোৰ ইয়াত কোনো আমাৰ মোৰ হাজবেণ্ড আৰু মই ইয়াত ফ্ৰেণ্ডছ আছে বাট ফেমিলিটো তেনেকৈ কোনো নাই তো কেনে ভাবিছোঁ মই অসমীয়াত ব্লগ বনাওঁ আপোনালোকৰ লগত অলপ কানেক্ট হৈ থাকিম আপোনালোক সকলোকে পাই থাকিম অসমীয়াত মোৰ বহুত বেছি অসমৰ এতিয়া মোৰ ফ্ৰেণ্ডছ আহি গৈছে ভিউৰ্ছবিলাক আহিছে যোনে মোক মেছেজ দিয়ে বহুত বেছি বেছি ব্লেছিংছ দিয়ে মৰম দিয়ে মোৰ বহুত ভাল লাগিছে চ' মোৰ অসমীয়াত ব্লগ বনাওঁতে আৰু বেছি বেছি ভাল লগা হৈ গৈছে সেইটো কাৰণে মই ভাবিছোঁ মই অসমীয়াত ব্লগ বনাব ষ্টাৰ্ট কৰি দিওঁ আগতে মই হিন্দীতে বনাইছিলোঁ কিন্তু হিন্দীত ইমানো কমফৰ্ট ফিল নহয় যিমান অসমীয়াত পাতি কমফৰ্ট হওঁ মই একদম মোৰ নিজৰ কানেকশ্যনটো আহি যায় আপোনালোকৰ লগত কথা পাতোঁতে এনেকুৱা লাগে মই আপোনালোকৰ লগত চিয়'ৰলি কথা পাতি আছোঁ আৰু চবে এতিয়া কমেণ্টছ কৰে মোৰ বহুত ভাল লাগে তো মোক কমেণ্ট কৰিব আপোনালোকে ভালদৰে আৰু মই ডেফিনেটলি ৰিপ্লাই দিবলৈ চেষ্টা কৰিম আৰু আপোনালোক কেনে আছে মোক কমেণ্টছ কৰি জনাব ছেফ ৱাইজ আছে নে নাই আপোনালোকৰ ফেলো ফ্লাড কিবা হৈছে নেকি প্লিজ মোক জনাব আৰু ছেফ থাকিব ভালকৈ থাকিব আৰু চব জলদি ঠিক হৈ যাব ইনশাআল্লাহ প্ৰে কৰিব আৰু সেইটোৱে মই জলদি ঘৰলৈ যাব পাওঁ যাতে অহা বছৰ চিয়'ৰ যাম এবাৰ চৰ্টো যোৱা আৰু নহ'ব চাগে আমাৰ তো চিয়'ৰলি মই বহুত বেছি মিছ কৰিছোঁ আৰু মই অসমৰ এতিয়া ভিডিঅ' চাওঁ আগতে মই নাচাইছিলোঁ মই জানা নাছিলোঁ যে বহুত বেছি অসমীয়া ব্লগ আছে ব্লগিং কৰে কোনোবাই তো এতিয়া লাহে লাহে চিনি পাইছোঁ গম পাইছোঁ ব্লগিং চেনেলবিলাক চাওঁ মই অসমীয়াত নহ'লেতো ময়ো অসমীয়াতে ব্লগ ষ্টাৰ্ট কৰিলোঁ ফাৰ্ষ্টৰ পৰাই কিন্তু মোৰ ব্ৰেইনতে অহা নাছিলে যে কেতিয়াবা অসমীয়াতো ভিডিঅ' কোনোবাই বনাইছে নেকি লাষ্ট ইয়াৰ গম পাইছোঁ মই চাগে লাষ্ট ইয়াৰ নে এইটো ইয়াৰ ফাৰ্ষ্টত মই গম পাইছোঁ যে অসমীয়াতো ব্লগিং কৰিছোঁ চবেই আদাৰৱাইজ মোৰ চেনেলটো মই অসমীয়াতে ষ্টাৰ্ট কৰিলোঁ হয় ডেফিনেটলি অসমীয়া ষ্টাৰ্ট কৰিলোঁ হয় কাৰণ মই অসমৰ যিমান মোৰ ভিউৱাৰ্ছ আছে যিমান মোৰ ফ্ৰেণ্ডছ আছে যিমান মোৰ ফেমিলি চবক মই দেখাব বিচাৰিছিলোঁ কটনত কি কি আছে কি কি নাই চ' মই কেনেকৈ থাকোঁ মোৰ লাইফ ষ্টাইল কেনেকৈ থাকে চ' মই ডেফিনেটলি শ্বেয়াৰ কৰিব বিচাৰোঁ আপোনালোকৰ লগত কানেক্ট হৈ থাকিব বিচাৰোঁ সেইটো কাৰণে মই অসমীয়াত ব্লগ বনাব ষ্টাৰ্ট কৰি দিছোঁ এতিয়া আৰু মোৰ বহুত বেছি ভাল লাগিছে আৰু আশা কৰোঁ আপোনালোকে মোক বহুত দিব আৰু প্লিজ মোৰ চেনেলত ছাবস্ক্ৰাইব কৰি দিব যাতে মই আৰু বেছি বেছি কানেক্ট হ'ব পাৰোঁ আপোনালোকৰ লগত আৰু মোৰ চেনেলটো শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব প্লিজ শ্বেয়াৰ কৰি দিব তেতিয়াহ'লে চাই থাকক কিন্তু আপোনালোকে লাইক কৰিব একেবাৰে পাহৰি যায় লাইক কৰিব একেবাৰে নাপাহৰিব লাইক কৰি দিব তেতিয়াহ'লে আজি ব্লগটো ষ্টাৰ্ট কৰোঁ বহুত কথা ক'লোঁ হয়নে নহয় বৰে হৈ গ'ল চাগে আপোনালোকে এতিয়া ব্লগটো ষ্টাৰ্ট কৰোঁ মোৰ হাজবেণ্ডে আনিছিলে কেঁচা আম মই ৰাতিপুৱা ব্ৰেকফাষ্ট কৰিলোঁ লাঞ্চ বনালোঁ আৰু এতিয়া হৈ আছে চাগে 11:30 মই খাম কেঁচা আমৰ চাটনি তে ব'লক জলদি জলদি কেঁচা আমৰ চাটনি বনাওঁ আৰু খাওঁ এইকেইটা হৈছে আম দুটা আম দি মই চাটনি বনাম দেখিছেনে ইমান ধুনীয়া ধুনীয়া আমকেইটা মেংগ'টো কি কালাৰ কোৱা টিউশ্যনে মোক সুধি আছে এইটো কি কালাৰ এইটো কি কালাৰ কোৱা য়েছ দিছ ইজ গ্ৰীণ কালাৰ তো মই দুটা আমৰ চাটনি বনাম তে চাওঁ বলক কেনেকৈ বনাওঁ মই জলদি জলদি ইজি মিজি চাই দেখিছেনে মই কাটি ল'লোঁ কাটি একদম পাতলা পাতলাকৈ আমকেইটা মই পিহনাত পিহি ল'লোঁ এই নহৰুটো মই এতিয়া গেছত জ্বলাই ল'ম
ইয়াত মই দুটা জলকীয়া দিম পাতলা পাতলাকৈ কাটি পেলাই নহৰুটো জ্বলি আছে নহৰুটো একদম কোমলকৈ সিজালৈকে জ্বলাব লাগিব আৰু ইয়াত মই ধনিয়াও দিম ধনিয়া একদম পাতলা পাতলাকৈ মিহিন মিহিন কাটি ইয়াত মই দিছোঁ নহৰু ধনিয়া নিমখ জলকীয়া নহৰুখিনিও মই ধুনীয়াকৈ কুটি কুটি ল'লোঁ একদম পাতলা কৰি কোমল হৈ গ'ল নহৰুখিনি আৰু ইয়াত চেনি দিছোঁ এজ পাৰ দ্য টেষ্ট আপুনি চেনি আৰু নিমখ দিব পাৰে আৰু এইখিনি ভালকৈ সানি ল'ম সানি ল'লোঁ দেখিছে কিমান ধুনীয়া হৈ গ'ল মোৰ চাটনিটো বনি ৰেডি হৈ গ'ল নাজানো কেনেকৈ বনিছে মানে মোৰ মতেতো ভাল বনিছে মোৰতো ভালেই লাগে মানে মই এইবিলাক শিকিছোঁ মোৰ ছিষ্টাৰ ইন লছৰ পৰা সিহঁতে বহুত বেছি টেষ্টি বনায় মোৰ ডাঙৰজনীতো বহুত বেছি টেষ্টি বনায় তো তাইৰ পৰা শিকিছোঁ চাগে হাঁহিব ভুল চুল চাগে কৰিছোঁ নাজানো তুই খাই চুপাৰ ডেলিচিয়াছ হাত দি খাই ভাল লাগে স্পুন দি নহয় এইটো সদায় হাত দিয়ে ভাল লাগে সানোতেও হাত দি সানিব লাগে ক্লিন কৰি আৰু খাওঁতে বহুত টেষ্টি হয় কথা ক'ব পৰা নাই খাই থাকিব মন গৈছে মোৰ এটা পিছত এটা পিছত বহুত টেষ্টি বনিছে কেতিয়াবা বনাই খাই চাব যদি এনেকৈ বনোৱা নাই নহৰু দিব কিন্তু কাৰণ নহৰু দিলে ডাইজেশ্যন বহুত বেছি ভালকৈ হয় গেছ চেছ নহয় নহৰু দিব জলকীয়া দিব ধনিয়া দিব নিমখ দিব চেনি দিব এইটো পাতলা পাতলাকৈ কাটিব নহ'লে পিহনাৰ যোনটো এটা সৰু সৰু আছে যোনটো একদম আমি চালাড বনালে যোনটো পিহোঁ তেনেকৈও পিহিব পাৰে কিন্তু মোৰ এনেকৈ বেছি ভাল লাগে সেইকাৰণে মই এনেকৈ বনাইছোঁ আৰু আশা কৰোঁ ভাল লাগিছে আৰু যদি নাৰ্গিছতে কোনোবা চাই আছা প্লিজ নাহাঁহিবা সিহঁতে হাঁহিব পাৰে মোক ছিষ্টাৰ ইন লজবিলাকে কাৰণ মই সিহঁতৰ পৰাই শিকিছোঁ এইটো বনাবৰ কাৰণে তাকে মিষ্টেক চিষ্টেক কৰি বনাইছোঁ যদি নাজানো তাত গ'লেতো সিহঁতে বনাই খুৱায় আৰু মোৰ ঘৰত মোৰ খুৰীয়ে খুব বেছি টেষ্টি বনায় এইবিলাক সদায় লোকৰ পৰাই খাই খাই থাকোঁ ইয়াত আহিলে মিছ কৰোঁ তো নিজেই বনাই খাওঁ আৰু মোৰতো টেষ্টি লাগি আছে আজি চাং খাবা জিছানে কৈছে সি পিছত খাব তেতিয়াহ'লে আজি ব্লগটো ইয়াতে শেষ কৰোঁ আৰু মই খাওঁ এইখিনি নহ'লে মই খাই থাকিম আপোনালোকে চাই থাকিব লাগিব আপোনালোকেও যাওক জলদি বনাই খাওক আৰু যদি ভাল লাগিছে মোৰ ভিডিঅ'টো প্লিজ এটা লাইক কৰি দিব আৰু নেক্সট শ্বিয়'ৰ মই এটা প্ৰপাৰ ব্লগ বনাম আশা কৰোঁ আপোনালোকৰ ভাল লাগিব তেতিয়াহ'লে আকৌ লগ পাম মোৰ আন এটা ব্লগত বাই বাই টেক কেয়াৰ নমস্কাৰ